কৰি শুনাচোন। আমাৰ বাবলুৱে পায়স খাম বুলি কৈছিলে, তুমি আজি পায়স অকণমান বনাবাচোন আৰু ধুনীয়াকৈ বনাবা দেই, বেছিকৈ বনাব নালাগে, মইতো ইমানকৈ মিঠা নাখাওঁ, তোমাৰ দেউতাই খাব, জুলিও বেছিকৈ মিঠা খাব নোৱাৰে নহয়। হ'ব বাৰু, অলপ বনাই দিবা, আমি চবেই খাম, আকৌ জানমণিও আহিব চাগে, তাইৰ কাৰণে অলপ থৈ দিবা, কাজু বাদাম বাদাম তেজপাত সেইবোৰ চব দি দিবা, ভালকৈ বনাবা, মই ধুনীয়াকৈ বনাই দিম। কি বনোৱাৰ কথা কৈছা? আমাৰ বাবলুৱে পায়স খাবলৈ মন গৈছে বুলি কৈছিলে, তাকেই পৰি বনাবলৈ কৈছোঁ আজি। তুমি জানানে নাজানা বনাবলৈ? নাজানিলে পৰিৰ পৰাই শিকি ল'ব পাৰিবা, তাই বৰ ধুনীয়াকৈ পায়সখন বনাই নহয়, বেছি মিঠাও নহয়, চবেই খাব পৰীয়া হয় আৰু। ও আণ্টি, মই ধুনীয়াকৈ পায়স বনাবলৈ জানো, পৰিৰ পৰা শিকিলেও হ'ব। বাবলুৱে যদি পায়স খাবলৈ মন কৰিছে তেতিয়াহ'লে আজি পায়সখন ময়ে বনাওঁ, পৰীৰ হাতৰ পায়সটো বাবলুৱে সদায় খাই থাকে, আজি ময়েই বনাওঁচোন, আপোনালোকে খাই চাব কেনেকুৱা লাগে। পৰি, বস্তুবোৰ ক'ত ক'ত কি আছে তুমি মোক দেখুৱাই দিবা দেই, বাকী চব মই অকলে কৰিব পাৰিম, খানা বনাই ময়ো ভাল পাওঁ। ইয়াৰ পৰা কেতিয়া যাব জানো, ইমান দিন হৈ গ'ল যোৱাহি নাই, বজালৈ আৰু কেইদিনমান আছেই, নাজানো আৰু কেতিয়া যাব, একদম দেখিবলৈ মন নোযোৱা হৈছে মোৰ, আজিকালি ঘৰত থাকি ভালো নলগা হৈছে, চবেই তাইৰ কথাকে পাতি থাকিব, মাহঁতৰ লৈ গ'লেও তাইৰ কথাই ক'ব, বাবলুৱেও তাইৰ কথাই ক'ব, আৰু জানবাৰ কথাটো নকওঁৱেই আৰু, জুলিকহে ভাল পায়, মই যেন কোনোৱেই নহয়। আজি মায়ে মোক পায়স বনাবলৈ ক'লে, আৰু তাই কি ক'লে, আণ্টি মই পায়স বনাবলৈ জানো নহয়, আজি বাবলুৰ কাৰণে মই নিজেই পায়স বনাম, চাচোন কেনেকুৱা পায়স বনাইনো, আজি খাই চাব লাগিব তাইৰ হাতৰ পায়স। আজি ইমান দেৰি হৈছে, তাৰ কাৰণে ৰৈ ৰৈ আমনি লাগিছে মোৰ। আণ্টি আজি মই ইমান ধুনীয়াকৈ পায়সখন বনাইছোঁ নহয়, আপুনি খোৱাৰ লগে লগে ক'ব ৱাও। আণ্টি আপোনাক যে মোৰ বহুত ভাল লাগে, আৰু মোৰ যে ইয়াৰ পৰা চাবলৈ মনেই যোৱা নাই, আপোনালোকে মোক ইমান মৰম দিছে। থাকিবা আকৌ, তোমাক মই আমি ইয়াত থাকিবলৈকে কৈছোঁ, আৰু আমি বেয়া পোৱা নাই নহয় তুমি ইয়াত থকাৰ কাৰণে। অ আণ্টি আপুনি যে বহুত ভাল হয়, লাভ ইউ আণ্টি লাভ ইউ। ও বাবলু আহিলা তুমি, তোমাৰ কাৰণে ৰৈ আছিলোঁ, আজি তোমাৰ ভাল লগা কিবা এটা বনালোঁ নহয় মই, যোৱা তুমি ফ্ৰেছ হ'লোৱাগৈ, তাৰপিছত চবেই আমি একেলগে খাম। জুলি যোৱা তুমি চবৰ বাতিত পাই খুলিবাগৈ, সি ভৰিয়া দিবলৈ গৈছে নহয়, হ'বই আৰু, ড্ৰয়িং ৰুমলৈকে লৈ আহিবা, তাতে বহি চবেই একেলগে চাহ খাম। অ পৰি শুনাচোন, জুলি অকণমান সহায় কৰি দিবাচোন। হ'ব বাৰু মা, আছে দেখুৱাই দিবা ভালকৈ, দেখুৱাই দিম ভালকৈ, চাহ বনাবলৈ আছে নহয়, মই চাহ নবনাওঁ নেকি আজি, আজি জুলিয়ে যি দি বনাবলৈ আছে বনাওঁ, তাইৰ হাতৰ চাহকাপ খাবলৈ ভালেই লাগিব, জুলি ব'লা চাহ বনাবাগৈ, আৰু মোৰ কাৰণে কফি বনাবা দেই, মোৰ আজি কফি খাবলৈ মন গৈছে। কফি খাবা? হ'ব দিয়া, আজি কফি খাব নালাগে, আজি চাহকে খাবা, মই চবৰ কাৰণে চাহ বনাই দিম। নাই মই চাহ নাখাওঁ, মই কফি খাম। কিয়, তুমি মোৰ কাৰণে কফি একাপো বনাব নোৱাৰা? সেইদিনা দেখোন তুমি ৰঙা চাহ নাখাওঁ বুলি কোৱাত মই তোমাৰ কাৰণে গাখীৰ চাহ বনাই লৈ আহিলোঁ, তেতিয়াহ'লেতো মই ক'ব পাৰিলোঁ হয় ৰঙা চাহকে খোৱা, চবেই খাইছে, মইতো কোৱা নাই তেনেকৈ, তুমি বনাবলৈ জানো বুলিও ক'বা, আকৌ বনাবলৈ ক'লে বেয়াও পোৱা, তেনেকৈয়ে নহ'ব নহয়, মইতো চবৰ কাৰণে চবেই ভাল পাবলৈ বনাওঁ, কিন্তু মই এতিয়া কফি খাম বুলি কৈছোঁ, তুমি বনাই দিবলৈ বেয়া পাইছা, মই চাহ নাখাওঁ মই কফিয়ে খাম, মই দেখিছানে মই ইমান ধুনীয়াকৈ পায়স বনালোঁ, দেখিয়ে খাওঁ খাওঁ লাগিছে, তুমি চাগে এনেকুৱা ধৰণৰ পায়স বনাবলৈ নাজানা নেকি, আজি বাবলে মোৰ হাতৰ খাব, ইমানকৈ ফূৰ্তি হ'ব নালাগে, আজিয়ে তোমাৰ হাতৰ পায়স খাব, সদায় নাখায় নহয়, আৰু তুমিতো ইয়াত সদায় নাথাকা, কেইদিনমানৰ পিছত যাবগৈ লাগিব, আৰু মই তোমাক মানিছোঁ দেই, তুমি নিজে কিবা এটা কৰিলে ইমানকৈ ফুটনি মাৰি থাকা, পায়সখন দেখিবলৈতো ভালেই লাগিছে, এতিয়া খাইছিলেহে গম পাম মজাকৈ কেনেকুৱা হৈছে, শুনা এই বাতিকেইটা পায়স উলিয়াই দিবা, আৰু মোৰ কাৰণে কফিকে ভালকৈ বনাবা দেই, মই যাওঁ, লৈ আহিবা ভালকৈ। পৰি তুমি মোক অৰ্ডাৰ দিছা নেকি, যোৱা মই তোমাৰ কাৰণে একো নবনাওঁ, আৰু মই তোমাৰ কাৰণেনো কিয় বনাম, মই
মই বাবলুৰ কাৰণে বনাবলৈ আহিলোঁ, হৈ গ'ল। তোমাৰ কি খাবলৈ আছে নাজানো, মোৰ নাই দিয়া, মোক আমনি কৰি নাথাকিব। মইতো ভালেই পাওঁ তুমি এনেকুৱা কাম কৰিলে, তেতিয়া বাবলুৱেও ভাল পাব। মই যে বাবলুক কৈ দিম দেই তোমাৰ কথা, মই এতিয়া কফি খাওঁ বুলি কৈছোঁ, তুমি নবনাওঁ বুলি কৈছা। হ'ব দিয়া, নালাগে বাৰু, মই নিজেই বনাই ল'ম। তুমি চাগে বনাবলৈ নাজানা ন, সেইকাৰণে বনাবলৈ বেয়া পাইছা। তুমি পায়স বনালা? তুমি জানা নেকি পায়স বনাবলৈ? মই আজি তাৰমানে তোমাৰ হাতৰ পায়স খাম। তুমি খাম বুলি কৈছিলা যে, সেইকাৰণে ময়ে বনালো। দেখিছানে, দেখিবলৈ ইমান ধুনীয়া লাগিছে, খাবলৈও টেষ্টি হ'ব। লোৱা খাইছা আণ্টি, এয়া লওক, পুৰি তুমি লোৱা। চবেই কমেণ্ট কৰিব দেই কেনেকুৱা লাগিছে। আৰু জানমণি বা অহা নাই যে, জানমণি বা আহিবলৈ কৈছিলো নহয় মই। জুলি, তুমি এইবোৰ কি বনালা ন? ইয়াত নিমখ দিলা নেকি তুমি? ইচ এইখিনি খাব নোৱাৰি আৰু দেই, দেখিবলৈ এইটো ইমান ধুনীয়া লাগিছিল, মইতো খাবলৈ ভাল হ'ব বুলি ভাবিছিলোঁ। ইচ ৰাম, অকণমানো মিঠা নাইও, তুমি চেনীৰ ঠাইত নিমখ দিলা নেকি বাৰু? ভাইটি ঠিকেই কৈছে, ইমান নিমখ চোকা তুমি খাইছাচোন, পায়সকণ দেখাত যেনেকুৱা লাগিছিল, খাবলৈ একেবাৰে তেনেকুৱা নহয়। নাখাওঁতে আৰু নোৱাৰি আৰু খাবলৈ, মিঠা কম হোৱা হ'লে কথা নাছিল, তুমি চেনীৰ ঠাইত নিমখ দি দিলা। তুমি যদি চেনী দিছিলা তেতিয়াহ'লে নিমখীয়া কেনেকৈ হ'ল? তোমাক যে মই দেখুৱাই থৈ আহিছিলোঁ ডাব্বাটো, সেইটো ডাব্বাৰ পৰা তুমি চেনী নিদিলা নেকি? সবেই কৈ আছিলে নহয় জুলিয়ে ধুনীয়াকৈ পায়স বনাবলৈ জানে বুলি, এতিয়া দেখোন ওলোটাটোহে হ'ল। হৈছে কিয়, তোমাৰ বহুত ফূৰ্তি লাগিছে ন মোৰ হাতৰ পায়সকণ বেয়া হ'ল বুলি? হ'ব, মই তোমাতকৈও ভালকৈ পায়স বনাবলৈ জানো, মোক এনেকৈ হাঁহি থাকিবা। আজি কিবা এটা মিষ্টেক হৈ গ'ল আৰু, সেইবুলি আৰু মই নজনা হৈ নাযাওঁ নহয়। আজি পুৰিয়ে বাৰু কিবা এটা গণ্ডগোল লগালে নেকি, যাৰ কাৰণে জুলিৰ হাতৰ পায়স নিমখীয়া হৈ থাকিল? মই পুৰিক সুধিব লাগিব, মোৰ যে পুৰিৰ ওপৰত সন্দেহ আছে, তাই নিশ্চয় কিবা এটা কৈছে, নহ'লে এনেকৈ কেনেকৈ হ'ব? তাইক মই কৈছিলোঁ জুলিৰ লগত লাগি নাথাকিবলৈ, তাৰ মানে মোৰ কথাই নুশুনে, আজি ধমকি এটা দিব লাগিব।